নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। মহযুঁজক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। 25 জানুৱাৰীৰ পাছত ৰাজ্যত অনুষ্ঠিত মহযুঁজক বেআইনী ঘোষণা। চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে ন্যায়ালয়ে। ইয়াকে লৈ এতিয়া ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰতিক্ৰিয়া। মহযুঁজক লৈ একাধিক স্থানত ভংগ হৈছিল চৰকাৰৰ SOP। মাঘ বিহুৰ 10 দিনৰ ভিতৰত মহযুঁজ পতাৰ বাবে চৰকাৰে জাৰি কৰিছিল নিৰ্দেশনা। নগাঁও জিলা প্ৰশাসনক অধিক কঠোৰ হোৱাৰ নিৰ্দেশ আদালতৰ। 6 ফেব্ৰুৱাৰীৰ ভিতৰত চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে আদালতে। মহযুঁজ বুলবুলি যুঁজৰ বিৰোধিতাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল পেটা ইণ্ডিয়া নামৰ স্বেচ্ছাসেৱী সংগঠনটো। বুধবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে গ্ৰহণ কৰিছিল পেটা ইণ্ডিয়াৰ আবেদনৰ শুনানি। যুঁজত মহযুঁজক অমানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ পেটা ইণ্ডিয়াৰ। মহানগৰীত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ মৃতদেহ উদ্ধাৰৰ ঘটনাৰ নতুন পাক। পৰিকল্পিত হত্যাকাণ্ড বুলি দাবী ভুক্তভোগীৰ পৰিয়ালৰ। সমগ্ৰ ঘটনাত ৰহস্যৰ গোন্ধ পাইছে বৰ্ণিল কলিতাৰ পৰিয়ালে। প্ৰীতিভোজ খাবলৈ যোৱা একাংশ লোকৰ খাদ্যত বিষক্ৰিয়া হোৱাৰ পাছতে অসুস্থ। এই ঘটনা সংঘটিত হৈছে নগাঁৱৰ কামপুৰত। কামপুৰৰ মাজৰ ৰাতিত ম্যাদ উকলা মিঠাতেলেৰে ভোজ খাইছিল একাংশ লোকে। 4 জন লোক অসুস্থ হৈছে, বিষক্ৰিয়া ঘটি। মহানগৰীৰ জনতা ভৱনৰ সমীপত পথ দুৰ্ঘটনা। চিটি বাছে মহতিয়ালে বিলাসী ভাৰ্ণা বাহন। কথম্পি ৰক্ষা পৰিল 2খন বাহনৰ আৰোহী। প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ বাবে অনা হৈছিল চিটি বাছখন। দুৰ্ঘটনাৰ পাছত পৰস্পৰ বিৰোধী মন্তব্য 2 চালকৰ। মহানগৰীৰ নুনমাটিত বৃহৎ পৰিমাণৰ জালনোটসহ গ্ৰেপ্তাৰ সৰবৰাহকাৰী। 2 নম্বৰ মঠ গঢ়িয়াৰ এটা ভাড়াঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰে 3,48,000 টকাৰ জালনোট। দীৰ্ঘদিন ধৰি ধৃত ৰূপম সিঙে জালনোটৰ বেহা চলাই অহাৰ অভিযোগ। সংসদত দাখিল হ'ল সাধাৰণ বাজেট। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 11 বজাত সংসদত দাখিল কৰিলে অন্তৱৰ্তীকালীন বাজেট। 10 বছৰত অৰ্থনীতিত ইতিবাচক সংস্কাৰ। সবকা সাথ সবকা বিকাশ মন্ত্ৰৰে প্ৰত্যাহ্বানৰ মোকাবিলা। 2024-25 বৰ্ষৰ বাজেটত কোনো সলনি হোৱা নাই আয়কৰৰ সীমা। 7 লাখ টকালৈ দিব নালাগে কোনো আয়কৰ। কৰ্পৰেট টেক্স 30ৰ পৰা 22% হ্ৰাস। 2025 চনত 26.02 লাখ কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য কেন্দ্ৰৰ। বাজেট দাখিল কৰিয়েই বিত্তমন্ত্ৰীৰ মন্তব্য। উন্নয়নৰ আঁচনিয়ে সামৰিছে দেশৰ সৰ্বস্তৰক। সৰ্বাংগীন সৰ্বস্পৰ্শী সৰ্ব সমাৱেশী নীতি বিজেপি চৰকাৰৰ। 2047 চনৰ ভিতৰত হ'ব বিকশিত ভাৰত, বিজেপিৰ মন্ত্ৰ ছেকুলাৰিজিম ইন একচন। দেশৰ 80 কোটি জনতাৰ বাবে ৰেচন কাৰ্ড। 25 কোটি জনতা বহুমাত্ৰিক দৰিদ্ৰতাৰ পৰা মুক্ত বুলি ঘোষণা বিত্তমন্ত্ৰীৰ। জনধন একাউণ্টত 2.7 লাখ কোটি টকা জমা। বাজেটত যুৱ শক্তিৰ দক্ষতা বৃদ্ধিত গুৰুত্ব বিজেপি চৰকাৰৰ। দেশত 3,000 নতুন ITI স্থাপন কৰাৰ সিদ্ধান্ত বিজেপি চৰকাৰৰ। উচ্চ শিক্ষাত মহিলাৰ পঞ্জীয়ন 28% বৃদ্ধি। 30 কোটি মহিলাক মুদ্ৰা লোন প্ৰদানৰ সিদ্ধান্ত। 7খন IIT, 15খন AIIMS, 7খন IIM, 390খন বিশ্ববিদ্যালয় স্থাপন। জনতাৰ গড় আয় 50% বৃদ্ধি। মধ্যবিত্তৰ বাবে হাউচিং আঁচনি ঘোষণা বাজেটত। আগন্তুক 5 বছৰত 2 কোটি নতুন ঘৰ নিৰ্মাণৰ লক্ষ্য। 3 কোটি লাখপতি বাইদেউৰ লক্ষ্যৰ কথা উল্লেখ বাজেটত। টেক্স এভি যুৱকৰ বাবে ভাল দিনৰ ইংগিত। ৰাজহুৱা পৰিবহণত বৈদ্যুতিক বাহনত গুৰুত্ব। শীঘ্ৰেই উচ্চ ক্ষমতাসম্পন্ন ট্ৰেফিক কৰিডৰ স্থাপন কৰা হ'ব। স্থাপন হ'ব ৰেল কৰিডৰ। 49,000 নতুন ৰেলৰ ডবা নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা বিত্তমন্ত্ৰী। 9 চহৰলৈ মেট্ৰ' ৰেল সম্প্ৰসাৰণ হ'ব। বিমানবন্দৰৰ সম্প্ৰসাৰণ অব্যাহত থাকিব বুলি ঘোষণা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ। বিগত 10 বছৰত শক্তিশালী হৈছে দেশৰ বিমান পৰিবহণ। ই বাছ ব্যৱহাৰতো গুৰুত্ব বাজেটত। 2023-24 বিত্তীয় ঘাটি GDPৰ 5.8% হ'ব। 2024-25 বিত্তীয় ঘাটি 5.1% হ্ৰাস কৰাৰ লক্ষ্য। দেশৰ পৰ্যটনৰ উন্নয়নৰ বাবে দিয়া হ'ব এই ঋণ। ভাৰতৰ দ্বীপসমূহত বৃদ্ধি কৰা হ'ব বন্দৰ। আয়কৰ ৰিফাণ্ড খৰতকীয়া কৰা হৈছে বুলি ঘোষণা নিৰ্মলা সীতাৰমণৰ। মন্ত্ৰীগৰাকীয়ে কয় 10 দিনৰ ভিতৰত আয়কৰ ৰিফাণ্ড দিব পৰা হৈছে। 10 দিনৰ ভিতৰত আয়কৰ ৰিফাণ্ড দিব পৰা হৈছে বুলি ঘোষণা কৰিলে বাজেটত। আয়ুষ্মান কাৰ্ডৰ অধীনলৈ আহিব আশাকৰ্মী অংগনবাড়ী কৰ্মীসকল। ভাড়াঘৰ বস্তিত থকা মধ্যবিত্তৰ বাবে গৃহ আঁচনি ঘোষণা বাজেটত। 300 ইউনিটলৈ 1 কোটি লোকক দিব বিনামূলীয়া বিদ্যুৎ। বাজেটক লৈ প্ৰধানমন্ত্ৰী মোদীৰ মন্তব্য। এয়া বিকশিত ভাৰতৰ বাজেট। এই বাজেটে সৰ্বস্তৰৰ লোকক উপকৃত কৰিব। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক প্ৰশংসা প্ৰধানমন্ত্ৰী মোদীৰ। দেশৰ মধ্যবিত্ত দৰিদ্ৰৰ উপাৰ্জন বৃদ্ধিত গুৰুত্ব দিয়া বাজেট বুলি মন্তব্য মোদীৰ।
বাজেটক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মন্তব্য দহ বছৰত অর্থনীতির ইতিবাচক সংস্কার বলে মন্তব্য ডক্টর হিমন্ত বিশ্ব শর্মার এই বাজেটে সর্বস্তরের লোকক উপকৃত করব বলে প্রতিক্রিয়া মুখ্যমন্ত্রী আজি ঝাড়খণ্ডৰ নতুন মুখ্যমন্ত্রীৰ শপথ গ্রহণ ঝাড়খণ্ডৰ বারো সংখ্যক মুখ্যমন্ত্রী রূপে শপথ লব চম্পাই সোরেনে দহ দিনের ভিতর সংখ্যাগরিষ্ঠতার প্রমাণ দিব লাগিব চম্পাই সোরেনে নিশায় রাজ্যপাল সি পি রাধাকৃষ্ণনক সাক্ষাৎ করলে সোরেনে অসম ইঞ্জিনিয়ারিং কলেজের ছাত্র রহস্যজনক মৃত্যু সমগ্র ঘটনার রহস্যর বুঁদ পাইছে বর্ণিল কলিতার পরিয়ালে বর্ণিলর পরিয়ালের মতে এয়া দুর্ঘটনা হবই নয় এয়া এক পরিকল্পিত হত্যাকাণ্ড ঘটনার সময় বর্ণিলর লগত আছিল এগারী সহপাঠী ইতিমধ্যে এই ঘটনা সন্দর্ভত জালুকবাড়ি থানাত এজাহার বর্ণিলর পিতৃ বর্ণিলর মূরর পাছফালে আছে আঘাতর স্পষ্ট চিহ্ন মানস বরগোহাঁর পিতৃলৈ ফোন পরেশ বড়ুয়ার মানসর পিতৃক ফোনযোগে নিশ্চিতি প্রদান করে পরেশ বড়ুয়ায় কলে মানস বরগোহাঁর একো নহয় প্রতিদিনের আলফা স্বাধীনত জেরাত সহযোগিতা করেছে মানসে পরেশ বড়ুয়ায় মানস গোহাঁর সবিশেষ পুনৰ জনাইছো পরেশ বড়ুয়ায় মানস বরগোহাঁর সবিশেষ ললে পিতৃ দেবেন বরগোহাঁর পৰা উল্লেখযোগ্য যে আলফা স্বাধীনৰ গোপন শিবিৰত বন্দিত্বৰ বারোটা দিন পার কৰিছে গুপ্তচৰ মানসে মানসৰ প্রতিটো তথ্যৰ চলিছে ভেরিফিকেশন নিউজ এইটিনক জনালে পরেশ বড়ুয়ায় জ্ঞানগাপীত আরম্ভ হল পূজা অর্চনা বারাণসী জিলা আদালতের নির্দেশের পাছতে আরম্ভ হল পূজা বৃহস্পতিবারে পুয়া প্রায় তিন বজাত এজন পুরোহিতে পূজা অনুষ্ঠিত করে পূজার পাছতে অনুষ্ঠিত হয় আরতিও জ্ঞানগাপী কমপ্লেক্সর দক্ষিণ প্রান্তর ব্যাস জিকা তেখানাত পূজার অনুমতি দিছিল আদালতে পূজা আরম্ভ হওয়ার পূর্বে বারাণসী জিলা দণ্ডাধীশ এস রাজলিঙ্গম আরক্ষী আয়ুক্ত অশোক মুথা জৈনে মাজনিশার এখন সভা আহ্বান করে প্রায় দুঘণ্টা ধরে চলি থাকা এই সভাখন কাশী বিশ্বনাথ ধাম চৌহদর ভিতর এটা হলত আহ্বান করা হয় কাজিরঙার বাগুড়িত ভয়ঙ্কর পথ দুর্ঘটনা রক্ষা থাকা ট্রাকত খুন্দা বলেরো বাহনের দলঙর রেলিং ভাঙি দক হাউিত পরিল বলেরো বাহনখন দুর্ঘটনায় গুরুতরভাবে আহত চারিজন লোক দুর্ঘটনায় পতিত এজনের অবস্থা সংকটজনক আহত আটাইকে জখলাবন্ধা চিকিৎসালয়ত ভর্তি অসম সাহিত্য সভার প্রাক্তন সভাপতির পরিয়ালর ভূমি বেদখল অসম সাহিত্য সভার তৃতীয়জন সভাপতি কালীরাম মেধির পরিয়ালর ভূমি বেদখল দুষ্ট চক্রর বরলুমুখ থানার গোচর দাখিল করেছে ভুক্তভোগী পরিয়ালে পাঁচ ফেব্রুয়ারির অসম বিধানসভার বাজেট অধিবেশন আঠাইশ ফেব্রুয়ারিলৈ চলিব এই অধিবেশন অধিবেশনের এই কালত চৌদ্দ দিন ধরে বহিব বিধানসভা বারো ফেব্রুয়ারিত বিত্তমন্ত্রী অজন্তা নেওগে সদনত দাখিল করব দুহাজার চব্বিশ পঁচিশ বর্ষর বাজেট তেরোরপরা চৌদ্দ ফেব্রুয়ারিত বাজেটক লৈ সাধারণ আলোচনা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার জন্মদিন উদযাপন তেজপুরত রাজ্যের ভিন্ন প্রান্তর তেজপুরতো মুখ্যমন্ত্রীর কাট আউটর সম্মুখত কাটিলে কেক বিশ ফুট উচ্চতার কাট আউটর সম্মুখত পালন উপজাত দিন বিজেপি মহিলা মর্চায়ও সুকিয়াকৈ পালন করে জন্মদিন দিশপুরের ভূমি কেলেঙ্কারিত গ্রেপ্তার হওয়া এসিএস লক্ষ্যজিৎ দুয়রিয়া ক্রাইম ব্রাঞ্চর মারাথন জেরা বশিষ্ঠ থানার জেরা অব্যাহত নগাঁওর এডিসি লক্ষ্যজ্যোতি দাসক বুধবারী নিশা জেরার অন্তত গ্রেপ্তার করা হয়েছিল লক্ষ্যজ্যোতি দাসক জেরাত এসিএস লক্ষ্যজ্যোতি দাসর অগাধ মাটি সম্পত্তির তথ্য লাভ ক্রাইম ব্রাঞ্চর মাত্র দহ বছরের চাকরিকালতে দাসে গড়িছিল কোটি টাকার স্থাবর অস্থাবর সম্পত্তি জেরাত লক্ষ্যজ্যোতি দাসে লৈছে বহু সরকারি বিষয়া কুখ্যাত মাটির দালালর নাম শীঘ্রই মুকলি হব গুয়াহাটী উত্তর গুয়াহাটী সংযোগী দলং বিশ ফেব্রুয়ারিত মুকলি হব দলঙর এটা অংশ যার ফলত পূর্বতক বহুখিনি রোধ হব ভরলুমুখ অঞ্চলের বৃহৎ যানজটর সমস্যা গুয়াহাটীত ঘোষণা মুখ্যমন্ত্রী চারি ফেব্রুয়ারিত গুয়াহাটী মেডিকেল কলেজের আধারশিলা স্থাপন করা হব নেহরু স্টেডিয়ামরও আধারশিলা হব চারি ফেব্রুয়ারিত ব্রহ্মপুত্রর পারর সৌন্দর্যবর্ধন উদ্যানখন রোপওয়েলৈ বৃদ্ধি করার লক্ষ্য রাজ্য সরকার দুহাজার ছাব্বিশ চনের ভিতর রাজ্য ডিজেল পেট্রোল বিহীন বাস চলার লক্ষ্য রাজ্য সরকার এই বছরতে সম্পূর্ণ হব সিসি টিভি সংযোগের কাম পনেরো মার্চের ভিতর রাষ্ট্রীয় ঘাইপথর সকল দলং মুকলি হব বলে ঘোষণা মুখ্যমন্ত্রী রংঘর সৌন্দর্যবর্ধন প্রকল্পর ভূমি পূজন রংঘর সৌন্দর্যবর্ধন প্রকল্পর ভূমি পূজন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার একশো উনপঞ্চাশ কোটি টাকার তিরাশি বিঘা ভূমিত হব রংঘর সৌন্দর্যবর্ধন প্রকল্প রংঘর সৌন্দর্যবর্ধন প্রকল্পত থাকিব তিন হাজার জন দর্শক একেলগে বহিব পৰা এম পি থিয়েটার এখন অত্যাধুনিক রঙ্গমঞ্চ লাইট এন্ড শোর ব্যবস্থা নিতৌ উন্নতমানের তথ্যচিত্র প্রদর্শনের ব্যবস্থা থাকবে
রংঘর সৌন্দর্যবর্ধন প্রকল্প থাকিব বস্ত্রশিল্পর সংগ্রহালয় বিভিন্ন থলুয়া জাতি জনগোষ্ঠীয় খাদ্য সম্ভারর স্টল থাকিব 30-35টা কোঠাযুক্ত অতিথিশালা ক্লক টাওয়ার আদি ইয়ারোপরি স্বর্গদেউসকলের বিষয়ে বর্ণনা ছবি প্রতিমূর্তি আদির ব্যবস্থা করব পরবর্তী পর্যায়ত। শিবসাগরের কালুগাঁওত দুটা মৃত নাহর ফুটুকি উদ্ধার। কালুগাঁওর কুকুরাচরাত উদ্ধার মৃত নাহর ফুটুকি দুটা। পুয়া স্থানীয় লোকে প্রত্যক্ষ করে নাহর ফুটুকির মৃতদেহ। এতিয়ালৈকে পোহরলৈ অহা নাই নাহর ফুটুকি দুটার মৃত্যুর কারণ। পরেশ বড়ুয়ার ফোনের পিছতে পরেশ বড়ুয়াক উদ্দেশ্যে মানস চলিহার প্রতিক্রিয়া। পরেশ বড়ুয়ায় মাইন্ড গেম খেলার অভিযোগ করে পরিয়ালের উপর কোনোবাই আক্রমণ করিলে হাবিত থাকা আলফা স্বাধীনের মুরব্বী পরেশ বড়ুয়া জগরিয়া হব বলে মন্তব্য করে মানস চলিহায়। ভাঙনের দিকে কংগ্রেস নেতৃত্বাধীন বিরোধী ঐক্য মঞ্চ। বিরোধী ঐক্যর স্থিতিত নারাজ আপ। ডিব্রুগড়ের আসনক লৈ টনা আজোড়া। মনোজ ধানোয়ার আর লুণীনজ্যোতির আসনক লৈ টনা আজোড়া। কংগ্রেসের স্থিতিত অসন্তুষ্ট হয়ে আপক দিল্লীত হাইকমান্ডেরে আপর ছজনীয়া দলের বৈঠক। রাষ্ট্রীয় ঘাইপথত নির্মীয়মান উড়ান সেতুর মরণ ফান্ড। বৈশিষ্ট্য চারিআলিত নির্মাণ করে থাকা উড়ান সেতুর তলত অঘটন কথম্পি প্রাণ রক্ষা চালক তথা যাত্রীর চলন্ত বাহনের উপর পড়িল নির্মাণ কার্যত ব্যবহৃত সামগ্রী। চারিচুকিয়া বাহন সম্মুখীন হল এই অঘটনের। গুয়াহাটির আসুর উত্তাল প্রতিবাদ। রাজ্য সরকারের মাতৃভাষা মাধ্যম বিরোধী সিদ্ধান্তর বিরুদ্ধে আসুর প্রতিবাদী সমদল। উজান বজারস্থিত শহীদ ন্যাস কার্যালয়ের 300+ আসুকর্মী বাহির করে বৃহৎ বিক্ষোভ সমদল কার্যসূচী। মহানগরীত আরক্ষীর জালত তেল চুরি চক্র। ছানমারি আরক্ষীয়ে জব্দ করে দুখন চুরি তেলভর্তি বাহন। কেইবা হাজার লিটার চুরি তেল জব্দ ছানমারি আরক্ষীর। গ্রেপ্তার তেল চোর মিন্টু আলী, মুজাম্মিল আলী, রমিজ আলী। গ্রেপ্তার আব্দুল রহমান নামের আন এটা চোর। রঙিয়াত আসুর উত্তাল প্রতিবাদ। রাজ্য সরকারের মাতৃভাষা মাধ্যম বিরোধী সিদ্ধান্তর বিরুদ্ধে আসুর প্রতিবাদী সমদল। রঙিয়া আঞ্চলিক ছাত্র সংস্থার কার্যালয়ের রঙিয়া নগরের মূল পথে প্রতিবাদী সমদল। সরকার বিরোধী স্লোগানে উত্তাল রঙিয়ার রাজপথ। সাতদিনিয়াকৈ অনুষ্ঠিত মানাহ মহোৎসবর সামরণি। সামরণি অনুষ্ঠানত গীত পরিবেশন কণ্ঠশিল্পী গীতালী দেবীর 25 জানুয়ারীর 31 জানুয়ারীল সাতদিনিয়াকৈ অনুষ্ঠিত হওয়া মহোৎসবত হাজার হাজার লোকের সমাগম। শোণিতপুরের মিছামারীর জিয়া গাভরু গাঁওত উদ্ধার এডাল প্রকাণ্ড অজগর। জিয়া গাভরু গাঁওত প্রায় 14 ফুট দৈর্ঘ্যর অজগর উদ্ধার করে গাভরু খণ্ড বনকর্মীসকলে। পিছত বনকর্মীসকলে অজগরডাল দাঁতি কাষরীয়া সোনাই রূপাই বন্যপ্রাণী অভয়ারণ্যত মুক্তি করে দিয়ে। মাতৃভাষাক সরকারের কেবিনেটে লওয়া সিদ্ধান্তর বিরোধিতার দবকাত আসুর উত্তাল প্রতিবাদ। আসুর কেইবা শতাধিক সদস্য বিক্ষোভ প্রদর্শন করে। বিভিন্ন সরকার বিরোধী স্লোগানে আসু সদস্যসকলে উত্তাল করে তোলে পরিবেশ। মাজুলীর জলজীবন মিশন আসনীত ব্যাপক দুর্নীতি। জাকরসুক চাপরিত নির্মাণ কার্য শেষ হওয়ার কেইদিনমান পাছতে ভাঙিল পানি যোগান আসনী গৃহ। ধন আত্মসাত করে ঠিকাদারে নিম্নমানের কাম করার অভিযোগ স্থানীয় রাইজর। পুনের মহানগরীত সক্রিয় হয়েছে এটিএম প্রবঞ্চক চক্র। মহানগরীর হেঙেরাবাড়ির বৃদ্ধ লোকক টার্গেট প্রবঞ্চক চক্রর। এটিএম সলনি করে এজন বৃদ্ধ লোকের প্রবঞ্চকে লুটিলে ধন। প্রবঞ্চকে বৃদ্ধ লোকজনের লুটিলে প্রায় 12,000 টাকা। ঘটনা সন্দর্ভত দিসপুর আরক্ষীর কাষ চাপিছে বৃদ্ধ লোকজন। সোণাৰীত সদৌ চৰাইদেউ জিলা ছাত্র সন্থার বিক্ষোভ সমদল। আসুর উত্তাল প্রতিবাদত কপিল সোণাৰীৰ আকাশ বতাহ। অসম সরকারের মাতৃভাষা মাধ্যম বিরোধী সিদ্ধান্তর প্রতিবাদত এই বিক্ষোভ কার্যসূচী। শুক্রবারের 3-দিনিয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হব নিখিল বড়ো ছাত্র সন্থার 56 সংখ্যক কেন্দ্রীয় অভিবর্তন। মেরাপানীর তেলিখালর হিড়িম্বানগরত অনুষ্ঠিত হবলগিয়া এপসোর 56 সংখ্যক কেন্দ্রীয় প্রতিনিধি অভিবর্তনক লৈ প্রস্তুতি সম্পূর্ণ করে তুলিছে আয়োজক সকলে। অভিবর্তনের মুকলি সভাত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, বিটিআর চিফ প্রমোদ বড়ো, বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারীকে মুখ্য করে কেইবাগৰাকী বিশিষ্ট ব্যক্তি। অভিবর্তনত উপস্থিত থাকিব 31 জেলার এপসোর প্রতিনিধিসকল। অসম সরকারের মাতৃভাষা মাধ্যম বিরোধী সিদ্ধান্তক লৈ বৰপেটাত আসুর বিক্ষোভ সমদল। অসম সরকারের মাতৃভাষা মাধ্যম বিরোধী সিদ্ধান্ত কোনো পধ্যেই মানি লওয়া নহব বলে স্পষ্ট ঘোষণা বৰপেটা জিলা ছাত্র সন্থার। ধেমাজিত আসুর বিক্ষোভ কার্যসূচী রূপায়ণ। শিক্ষামন্ত্রী মুদ্রাবাদ ধ্বনীরে উত্তাল প্রতিবাদ। ধেমাজি ছাত্র সন্থার আসুর প্রায় 200+ সদস্য রূপায়ণ করে বিক্ষোভ কার্যসূচী। হুজাইত সক্রিয় আন্তঃরাষ্ট্রীয় নারী সরবরাহকারী চক্র। চক্রটোর টার্গেট সংখ্যালঘু এলাকার দুখিয়া যুবতী মহিলা। এটা সরবরাহকারী গ্রেপ্তার করার পাছতে সমগ্র ঘটনা পোহরলে আহে। ধৃত আক্কাস আলীর প্রলোভনত কাতারলৈ গৈছিল যুবতী। আরবীয় মালিকর অকথ্য নির্যাতনের বলি হয় যুবতীগুলি।
যুবতী গৰাকী গুহতাই অনাৰ নামত পৰিয়ালৰ পৰা আকাশে সৰকাই লক্ষাধিক টকা ভুক্তভোগী পিতৃৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ আকাশক আৰক্ষীৰ সহায়ত স্বগৃহলৈ অনা হয় যুৱতী গৰাকীক পলাকবাৰীৰ বৰতাৰিত ব্ৰহ্মপুত্ৰৰ বালি খননক কেন্দ্ৰ কৰি সৃষ্টি উত্তেজনা ৰাইজৰ বাধা আৰু প্ৰতিবাদৰ পাছতো সক্ৰিয় মাফিয়া চক্ৰ ৰাইজক অভব্য আচৰণৰ অভিযোগ বিভাগীয় বিষয়াৰ বিৰুদ্ধে দীৰ্ঘদিনৰে পৰা চক্ৰটোৱে অবৈধভাৱে ব্ৰহ্মপুত্ৰৰ বালিৰ খনন চলাই থকাৰ অভিযোগ মাফিয়া চক্ৰক সমৰ্থনৰ অভিযোগ মুন ডেকাৰ বিৰুদ্ধে প্ৰভাৱশালী ৰাজনৈতিক নেতা ছত্ৰছায়াত অবৈধ বালি খনন চলি থকাৰ অভিযোগ ধেমাজিৰ গাই নদীৰ ৰেল লাইনত যুৱতীৰ মৃতদেহ উদ্ধাৰ ৰেল লাইনত জাবৰে পেলাই ঢাকি থোৱা অৱস্থাত উদ্ধাৰ মৃতদেহ পুৱা আৰ পি এফে উদ্ধাৰ কৰে মৃতদেহটো কাষৰ পিটনিত উদ্ধাৰ যুৱতীগৰাকীৰ চেণ্ডেল আৰু জেকেট কোনো লোকে হত্যা কৰি মৃতদেহটো ৰেল লাইনত পেলাই থৈ যোৱাৰ সন্দেহ কাকপথাৰত ডিৰাক গেটৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ ৰহস্যজনকভাৱে মৃত্যু হোৱা যুৱকৰ ন্যায় বিচাৰি প্ৰতিবাদ নামচাইৰ এটা ফাৰ্ম হাউচত চুপ তাই নামৰ যুৱকজনৰ উদ্ধাৰ হৈছিল মৃতদেহ যুৱকজনৰ মৃত্যুৰ ৰহস্য ফাদিল পৰিয়ালৰ লোকক ক্ষতিপূৰণ সংস্থাপনৰ দাবীত উত্তাল প্ৰতিবাদ পথ অৱৰোধৰ ফলত ৰাষ্ট্ৰীয় ঘাই পথটোত আবদ্ধ হৈ পৰে শ শ বাহন যুৱকজনৰ মৃতদেহটো চিকিৎসালয়ৰ বিপৰীতে নামচাই আৰক্ষী থানাত উদ্ধাৰ কৰাক লৈ প্ৰতিক্ৰিয়া ঘটনাত আৰক্ষীৰ ভূমিকাক লৈও ৰাইজৰ ক্ষোভ নিমৰীয়াৰ দুৰুঙৰ তিনি নম্বৰ ঔজাৰীত নৃশংস হত্যাকাণ্ড পুত্ৰই কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে পিতৃক পুত্ৰ ধীৰাজ দাসে হত্যা কৰিলে পিতৃ প্ৰেমানন্দ দাসক হত্যাকাৰী পুত্ৰ ধীৰাজ দাসক নিশাই গ্ৰেপ্তাৰ কৰে ক্ষেত্ৰীয় আৰক্ষীয়ে ঘটনা সন্দৰ্ভত বৰ্তমান ক্ষেত্ৰীয় আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই নৃশংস হত্যাকাণ্ড কলিয়াবৰত হাইজেক তামোল ভৰ্তি বাহন নিশা দহজনীয়া দুৰ্বৃত্তই হাইজেক কৰে বলেৰো বাহন নগাঁৱলৈ তামোল লৈ গৈছিল প্ৰশান্ত বৰুৱা নামৰ লোকজনে দুৰ্বৃত্তই আগুচি ধৰি প্ৰহাৰ কৰে প্ৰশান্ত বৰুৱা আৰু ৰূপম দত্তক দুয়োৰে পৰা ধন আৰু মোবাইল লৈ উঠাও দুৰ্বৃত্ত মহানগৰীৰ বৰাগাঁৱৰ পৰা কলেজীয়া ছাত্ৰ নিৰুদ্দেশৰ ঘটনা সন্ধানহীন পশ্চিম গুৱাহাটী বাণিজ্যিক মহাবিদ্যালয়ৰ মৌচুম ৰাজবংশী নামৰ ছাত্ৰজন মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে ছাত্ৰজন অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ কবলত কৰিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত 4,000 বিঘা চাহ বাগিচাৰ মাটি অবৈধ দখলকাৰীৰ পৰা ভূমি উদ্ধাৰৰ বাবে জিলা আয়ুক্ত আৰক্ষী অধীক্ষকৰ কাষ চাপিবলৈ বাগানীয়া জনজাতীয় লোক পাথাৰকান্দিৰ লংগাই চাহ বাগিচাৰ 4,000 বিঘা ভূমি অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীয়ে দখল কৰাৰ অভিযোগ লংগাই চাহ বাগিচাৰ আদমতিলা 4 নম্বৰ বিভাগত 1,000 বিঘা আদমতিলা 5 নম্বৰ বিভাগত 1,200 বিঘা মইনাকোনাত 800 বিঘা সীমান্ত লাইনত 800 বিঘা আৰু নিচানতিলাত 300 বিঘা বাগিচাৰ মাটি দখলৰ অভিযোগ মৰাণত উপপথৰ নলা নিৰ্মাণত ব্যাপক অনিয়ম মৰাণৰ পেটুৱা দলং অঞ্চলত নিৰ্মাণৰ এমাহ নহওঁতে ভাঙি পৰিছে নলাৰ ওপৰত নিৰ্মাণ কৰা শ্লেব ঠিকাদাৰ প্ৰশান্ত বৰুৱাৰ বিৰুদ্ধে ধন আত্মসাত কৰি নিম্নমানৰ কাম কৰাৰ অভিযোগ ৰাইজৰ ক্ষোভ উল্লেখযোগ্য যে প্ৰায় 33 কোটি টকা পুঁজিৰে বিগত বৰ্ষ নৱেম্বৰ মাহত মন্ত্ৰী যোগেন মহনে উপপথটি নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল ইয়াৰে পেটুৱা দলং অঞ্চলত 10 কোটি টকাৰ কাম কৰিছিল ঠিকাদাৰ প্ৰশান্ত বৰুৱাই ঠিকাদাৰ প্ৰশান্ত বৰুৱাৰ কাম ব্লেক লিষ্টেড কৰাৰ লগতে গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে কলিয়াবৰৰ শিলঘাটত ইংলেণ্ডৰ 31 জনীয়া পৰ্যটকৰ দল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিভ্ৰমণ কৰি কলিয়াবৰৰ শিলঘাট পৰ্যটন ক্ষেত্ৰত উপস্থিত দলটো কলিয়াবৰ চাহ বাগিচাৰ এটি সেউজ টিলাত বিহু উপভোগ কৰি আনন্দত আত্মহাৰা হৈ পৰে ইংৰাজ পৰ্যটকৰ দল পশ্চিম কোকৰাঝাৰ থাইৰিগুৰি গাঁৱৰ 80 উৰ্ধৰ দম্পতীৰ কৰুণ কাহিনী শচীন্দ্ৰ নাথ বৰ্মন আৰু ফুলেশ্বৰী বৰ্মনে দীৰ্ঘদিনৰে পৰা তীব্ৰ অৰ্থ সংকটত ভুগি পাৰ কৰিবলগীয়া হৈছে দুৰ্বিষহ জীৱন কোনো চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই এই অসহায় বৃদ্ধ দম্পতীক পুনৰ বিজেপিক তীব্ৰ কটাক্ষ বদৰুদ্দিন আজমলৰ বিজেপিক ধৰ্মৰ দুশ্মন জাতিৰ দুশ্মন মছজিদ মন্দিৰৰ দুশ্মন আখ্যা বদৰুদ্দিনৰ ধুবুৰী লোকসভা সমষ্টিৰ বাঁছবাৰীৰ জনসভাত এই মন্তব্য আজমলৰ কেতিয়া বানমুক্ত হ'ব গুৱাহাটী মহানগৰী গুৱাহাটীক বানমুক্ত কৰাত পুনৰ আহিছে বাধা উন্নয়নৰ নামত এইবাৰ পুতিলে বাহিনী নৈক মহানগৰীৰ সুন্দৰপুৰত বাহিনী নৈ পোতাৰ চেষ্টা কোনো কাৰণত বাহিনী নৈক পুতিবলৈ নিদিয়ে অঞ্চলবাসীয়ে অনাগত দিনত তীব্ৰ প্ৰতিবাদ কৰাৰ হুংকাৰ ৰাইজৰ
উদালগুৰি 4 নম্বৰ ৰজাগড়ৰ হৰেশ্বৰ ডেকাৰ ঘৰলৈ ডিচেম্বৰ মাহৰ পৰা প্ৰতিদিনে শ মানুহৰ সমাগম ঘটিছে। এজোপা নিয়ৰ মালতি ফুলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সমাগম ঘটিছে শ লোকৰ। হৰেশ্বৰ ডেকাই অতি সযতনে এজোপা নিয়ৰ মালতি ফুল বিগত 8 বছৰে আল ফুলকৈ সংৰক্ষণ কৰি ৰাখিছে। শিলচৰ ৰেলৱে ষ্টেচনৰ সমীপত উদ্ধাৰ মৃতদেহ। মৃতদেহটো শিলচৰৰ ৰংপুৰৰ বৈভৱ দাসৰ বুলি চিনাক্ত। বিগত 5 দিন ধৰি সন্ধানহীন হৈ আছিল ব্যক্তিজন। কি পৰিস্থিতিত ব্যক্তিজনৰ মৃত্যু হ'ল সেয়া বৰ্তমানেও ৰহস্যৰ আৱৰ্তত। ভাৰতীয় নৌসেনাক ধন্যবাদ পাকিস্তানী আৰু ইৰাণৰ নাবিকৰ। বিগত কেইদিনমানত ছোমালিয়া জলদস্যুৰ পৰা ভাৰতীয় নৌসেনাই উদ্ধাৰ কৰিছিল 19 জন পাকিস্তানী লোকসহ কেইবাজনো ইৰাণৰ নাগৰিকক। ইয়াৰ পিছতে এতিয়া ভাৰতীয় নৌসেনাক প্ৰশংসাৰে উপচাই উদ্ধাৰকাৰী পাকিস্তানী আৰু ইৰাণৰ লোকে প্ৰশংসা কৰিছে। দবকা দক্ষিণ ভেডৌ আতিদ গাঁৱত নিশা অগ্নি নিৰ্বাপক বাহিনীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত। দলঙৰ খুঁটা ভাঙি দলঙৰ ওপৰতে ওলমি ৰল বাহনখন। মৰা যমুনা নৈত পৰাৰ পৰা কথম্পি ৰক্ষা পৰিল বাহনখন। জুই নিৰ্বাপনৰ বাবে দক্ষিণ ভেডৌ আতিলৈ গৈ আছিল বাহনখন। কামপুৰত মাটিদালালত দপদপনি, প্ৰবঞ্চনা আৰু ভুৱা চহী জালিয়াতিৰে 2 নম্বৰ কচুৱাৰ ৰাবিয়া খাতুন নামৰ মহিলাগৰাকীৰ মাটি খুদেজা খাতুন নামৰ মহিলাগৰাকীৰ নামলৈ হস্তান্তৰ কৰাৰ অভিযোগ। চৰকাৰী গাঁওবুঢ়া শামছুল জামানৰ বিৰুদ্ধে জালিয়াতিৰ অভিযোগ। বিজনীৰ পূব খামাৰপাৰাৰ পৰা নিৰুদ্দেশ এগৰাকী 60 বছৰীয়া মহিলা। নিজ কন্যাৰ ঘৰলৈ বুলি ওলাই যোৱাৰ পাছতে সন্ধান নাই লক্ষীবালা ৰায় নামৰ মহিলাগৰাকী। মঙলদৈ জিলা আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত কাৰাবন্দীৰ বাবে মীন পালন প্ৰশিক্ষণ। মঙলদৈ জিলা কাৰাগাৰত 21 গৰাকী কাৰাবন্দীৰ বাবে দুদিনীয়াকৈ মীন পালন প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। এনে প্ৰশিক্ষণৰ পৰা উপকৃত হ'ব পাৰিব কাৰাবন্দীসকল। ড্ৰাগছৰ বিৰুদ্ধে চামগুৰি আৰক্ষীৰ অভিযান। বৰমা আৰু কাৱৈমাৰী সংযোগী পথত এএছপি গুঞ্জানন টাইডৰ নেতৃত্বত অভিযান। অভিযানত আৰক্ষীৰ জালত ড্ৰাগছসহ 2টা সৰবৰাহকাৰী। AS02AN1514 নম্বৰৰ এখন বাহনত ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰিছিল পেডলাৰ 2টাই। ধৃত 2 সৰবৰাহকাৰী পুঠি ঘাইটিৰ ৱাহিদুল ৰহমান আৰু চাপৰমুখৰ সিং গাঁৱৰ ৰাজু সিং শিলচৰৰ পৰা সৰবৰাহ কৰিছিল ড্ৰাগছখিনি। টিহু মহাবিদ্যালয়ৰ হীৰক জয়ন্তী। 3দিনীয়া বৰ্ণিল কাৰ্যসূচীৰে আৰম্ভ হৈছে হীৰক জয়ন্তী। হীৰক জয়ন্তীৰ লগত সংগতি ৰাখি প্ৰথম দিনটোত উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। 3 ফেব্ৰুৱাৰীত সামৰণি অনুষ্ঠানৰ মুকলি সভাত উপস্থিত থাকিব মুখ্যমন্ত্ৰী। মাজুলীত আছুৰ বিক্ষোভ সমদল। অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তৰ প্ৰতিবাদত প্ৰতিবাদী সমদল কৰি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। আছুৰ বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। মানকাছৰত অবৈধ ইটাভাটাৰ বিৰুদ্ধে প্ৰশাসনৰ উচ্ছেদ অভিযান। কুচনিমাৰা গাঁৱৰ কৃষিভূমিত অবৈধভাৱে নিৰ্মাণ কৰা 2টা ইটাভাটা উচ্ছেদ কৰে প্ৰশাসনে। মানকাছৰ ৰাজচক্ৰ বিষয়া জ্ঞানজ্যোতি দত্তৰ নেতৃত্বত উচ্ছেদ অভিযান। পৰেশ বৰুৱাক মূলসুঁতিলৈ উভতি আহিবলৈ আহ্বান বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। অসমৰ শান্তি আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰৰ সৈতে পৰেশ বৰুৱা আলোচনাৰ মেজত বহিব লাগে বুলি মন্তব্য দৈমাৰীৰ। সমাজ কল্যাণ সঞ্চালকালয় কাৰ্যালয়ত সদৌ অসম অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদ। মাননি বৃদ্ধিৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা কৰ্মী সহায়িকাৰ দীৰ্ঘদিনে মাননি বৃদ্ধিৰ দাবী তুলি অহাৰ পিছতো চৰকাৰে গুৰুত্ব নিদিয়াৰ অভিযোগ। মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিয়াৰ পিছতো গুৰুত্ব প্ৰদান নকৰাৰ ক্ষোভত ফাঁটি পৰিছে অংগনবাড়ী কৰ্মীসকল। লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি পূৰণ নকৰিলে আন্দোলন কৰাৰ হুংকাৰ। দীপাংকৰ নাথক তীব্ৰ কটাক্ষ। অসম জাতীয় পৰিষদৰ সম্পাদক উদ্দীপ জ্যোতি গগৈ সম্পূৰ্ণ ব্যক্তিগত স্বাৰ্থৰ বাবে বিলাসিতা জীৱন বিচাৰি দীপাংকৰ নাথ বিজেপিলৈ যোৱা বুলি কটাক্ষ উদ্দীপ জ্যোতি গগৈ। পশ্চিমবংগত নাবালিকা অপহৰণৰ চেষ্টা। বক্সিৰহাটৰ জয়গুৰুত এগৰাকী নাবালিকাক অপহৰণৰ চেষ্টা। প্ৰভাকৰ সূত্ৰধৰ নামৰ যুৱকজনে নাবালিকাক অপহৰণ কৰিছিল। স্থানীয় ৰাইজে আটক কৰি চমজাই দিলে আৰক্ষীক। যুৱতীক অপহৰণৰ চেষ্টা চলোৱা প্ৰভাকৰ সূত্ৰধৰক ঘৰ কোকৰাঝাৰৰ ব্ৰজখাল গাঁৱত জানিব পৰা মতে সম্পৰ্কীয় লোকৰ বিয়া খাবলৈ গৈ পশ্চিমবংগত এই কুকাণ্ড সংঘটিত কৰাৰ চেষ্টা প্ৰভাকৰ সূত্ৰধৰৰ। দোষীৰ কঠোৰ শাস্তিৰ দাবী স্থানীয় ৰাইজৰ। মাওবাদীৰ আক্ৰমণত শ্বহীদ হোৱা অসমৰ চি আৰ পি এফ জোৱান লম্বোধৰ সিংহৰ শেষকৃত্য সম্পন্ন। ছত্তীশগড়ৰ সুকমা জিলাত মঙলবাৰে মাওবাদীৰ সৈতে হোৱা সংঘৰ্ষত শ্বহীদ হৈছিল বীৰ জোৱান লম্বোধৰ সিংহ।
বিমান যোগে নিজ মাতৃগৃহলৈ অনা হয় শহীদগৰাকীৰ নশ্বৰ দেহ বৰঝাৰ বিমানবন্দৰত শহীদগৰাকীক প্ৰদান কৰা হয় সামৰিক মৰ্যাদা বিমানবন্দৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিটিচি প্ৰধান প্ৰমোদ বড়ো চি আৰ পি এফ অসম আৰক্ষী আৰু চি আই এছ এফৰ উচ্চপদস্থ বিষয়া জোৱানসকলে কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত নগৰ অঞ্চলত নহয় জনজীৱন মিছনৰ কাম কেৱল গ্ৰামাঞ্চলতে হ'ব জলজীৱন মিছনৰ কাম কেবিনেটৰ বৈঠকৰ অন্তত ঘোষণা কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যিকোনো সমষ্টিতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু অগপ অংশীদাৰিত্ব মিত্ৰজোঁটৰ প্ৰাৰ্থীক প্ৰতিটো সমষ্টিতে সমৰ্থন জনাব অগপই অসমৰ বাকী আঞ্চলিক ৰাজনৈতিক দলৰ জন্মদাতা কংগ্ৰেছ অসমৰ সকলো দুৰ্নীতি ভ্ৰষ্টাচাৰৰ আঁৰত কংগ্ৰেছ চন্দ্ৰপুৰৰ কাজলী চকী গাঁৱত মন্দিৰৰ চৌহদত কুকুৰা উদ্ধাৰক লৈ ৰাইজৰ মাজত চেপা উত্তেজনা কাজলী চকী গাঁৱৰ বিষ্ণু মন্দিৰ চৌহদত বৃহস্পতিবাৰে পুৱা মন্দিৰৰ পূজাৰীয়ে চাৰিটাকৈ কুকুৰা প্ৰত্যক্ষ কৰি ৰাইজক অৱগত কৰে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ 116 সংখ্যক উপজাত দিন তেজপুৰৰ কলিবাৰীস্থিত ৰাভাৰ সমাধিক্ষেত্ৰত উপজাত দিন পালন অনুষ্ঠানত গীত কবিতা পৰিৱেশন কংগ্ৰেছ ত্যাগী অপূৰ্ব ভট্টাচাৰ্য আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 55 সংখ্যক উপজাত দিন পালন কৰিলে হাজো বিজেপিৰ মুখ্য কাৰ্যালয়ত হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া যুৱ নেতা ৰাতুল শৰ্মাই কেক কাটি মুখ্যমন্ত্ৰীগৰাকীৰ উপজাত দিন উদযাপন কৰে আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ